Namaskar, Assam TikToks or Dorka Kakalak Moekides, Swagatam Janesu. Are a Mohutat Luisuke Patao, Guru Tapuna Hobber, as he was a sorry October. As if Arthur got a homer within a pranta para and it on a hobber communito sober carone, Assam TikToks channel to subscribe Kori, Kakotaka Bell icon to press Kuridibo, to Bundu and Vikokal, Ahok as a good Tapuna Hobber Kitaram Pokuru. Dorka Kakal, a motor Hobbatka Dangor Hobber to say, Mohilak Mahe, Dozar Ekotoka, Rupas Kotokat gas cylinder. লাখ লাখ লোকক উদ্দেশ্যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ বৃহৎ ঘোষণা 500 টকাত গ্যাস সিলিন্ডাৰ দিয়াৰ প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্রীয়ে মহিলাক মাহে 2100 টকা দিয়াৰ ঘোষণা হিমন্ত বিশ্ব শর্মাৰ নতুন কৈ 2 লাখ নিবনুৱাক চাকৰি প্ৰদানৰো আশ্বাস আৰু লোকে লোকাৰ অন্য সভাত মুখ্যমন্ত্রীৰ ডাঙৰ ঘোষণা যে প্ৰতিশ্ৰুতি দিছো সকলো পূৰণ কৰিম অসমত নহয় হাৰিয়ানাত মুখ্যমন্ত্রী জনতাক দিলেই প্ৰতিশ্ৰুতি ইৰানে ইজৰাইল আক্ৰমণ কৰাৰ পিছতে তৃতীয় বিশ্বযুদ্ধৰ আশংকা বৃদ্ধি ইৰানে প্ৰস্তুত কৰিছে ইজৰাইলী নেতাৰ হিট লিষ্ট ইৰানে ইজৰাইলক কৰা আক্ৰমণে বিশ্ব সৃষ্টি কৰিছে জোকাৰণি ইৰানৰ ইজৰাইল আক্ৰমণৰ সেউজ সংকেত দিছিল ৰাছিয়াই And the Rastopati, Vladimir Putin or Kios Honket or Pisote Irane Korsila Kramon Israel or Netak Hoyter Babe, Hitlis Prostut Korserane Italicat Israeli Netar Namaru Foto Proca Korahose Lebanon, Iraq Adi Keba Konude Koras Potho Jonathan Anon Dolak Durka Puzaklaiko Turaroki Rasta বন্ধ কৰি পূজা পাতিলে পূজাৰ প্ৰতিমালৈ আহিব এবাৰ আৰক্ষী ৰাগিয়াল বস্তু সেৱন কৰি ৰাজপথত উদ্ভণ্ডালি সহ্য কৰা নহব বিখৰজনৰ নামত কোনো উদ্ভণ্ডালি সহ্য কৰা নহব আৰক্ষী প্ৰশাসনৰ পৰা অনুমতি লৈ হে পূজা পাতিব পাৰিব বেলেগক অসুবিধা দি পূজা পালন কৰিব নোৱাৰিব পূজা কমিটিয়ে Ragyal Bostu Hewan Kori Rastat Kunu Udvandali Koribon Waribo Usto Sorot Kunu Bozabon Waribo Mike Speaker Pua Soibozar Porakontia Soibozaloi Mike or Hobdo Postpon No Desi Bell Hobolagibo Kontia Soibozar Poranika Dog Bozaloi Ponsolis Desi Bell Hobolagibo Produr Honion Ton Borde Kewa Porika Koritakibo পূজা মণ্ডপত বৈদ্যুতিক বিজুতি হলে পূজা কমিটি দায়ী হ'ব আৰক্ষী দিয়া পথৰেহে বিখৰজন দিবলৈ যাব পাৰিব দুৰ্গা পূজাত বিশেষ ব্যক্তিক নিমন্ত্ৰণ দিলে ওচৰৰ আৰক্ষীক আগতীয়াকৈ খবৰ দিব লাগিব গুৱাহাটী পূজা কমিটিৰ বিষয়ববীয়াৰ সৈতে মহানগৰ আৰক্ষীৰ বৈঠক মহিলা কাজবলে দিছে 10,000 কোটি টকা দৰিদ্ৰ মহিলালৈ মলনা বদ্ৰদিন আজমলৰ সহায়ৰ হাত দুৰ্গা পূজাৰ প্ৰাক্ষণত কম্পিউটাৰ নিৰ্দেশন আজমল সংস্থাৰ জাতি ধৰ্ম নিৰ্বিশেষে মহিলাসকললৈ প্ৰদান সাহায্য মহিলাসকলৰ বাবে আজমল সংস্থাৰ বিশেষ পদক্ষেপ গ্ৰহণ 50 গৰাকী বিধৱা মহিলাসকলক 50 গৰাকী মহিলালৈ বিশেষ সহায় মহিলাসকলৰ মাজত বিতৰণ সর্বমুঠ 25 লাখ কোটি টকা পূজাৰ বতৰত মহিলাসকলক সকাহৰ বাবে আজমল সংস্থাৰ পদক্ষেপ হুজাই ডবকা মুৰাঝাৰ যমুনা মুখৰ 250 গৰাকী কৈ মহিলাক এই সহায় লটাৰী খণ্ডৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশনা ৰাজ্যত এতিয়াৰ পৰা নিষিদ্ধ সকলো ধৰণৰ লটাৰী নিষিদ্ধ ঘোষণা উচ্চ ন্যায়ালয়ৰ Lottery খণ্ডৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশনা এসপ্তাহৰ ভিতৰত সকলো লটাৰী কমিটিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ সকলো জিলাৰ আয়ুক্ত আৰক্ষী অধীক্ষকলৈ কঠোৰ নিৰ্দেশনা ৰাজহুৱা স্বাৰ্থ জড়িত আবেদনৰ ভিত্তিত উচ্চ ন্যায়ালয়ৰ এই নিৰ্দেশনা এনডিৰ মিত্ৰতাত ভাঙোন আনিব নেকি চিৰাগ পাছোৱানে মোদী চৰকাৰক বিপদত পেলাব নেকি চিৰাগ পাছোৱানে এনডিৰ মিত্ৰতাত ভাঙোন আনিব নেকি চিৰাগ পাছোৱানে দলীয় সভাত মোদী চৰকাৰৰ বিৰুদ্ধে হুংকাৰ চিৰাগৰ দলীয় সভাত মোদী প্ৰয়োজনত এক মিনিটত মই মন্ত্ৰীপদ ত্যাগ কৰিম
সংবিধান আৰু সংৰক্ষণৰ ক্ষেত্ৰত খেলা কৰিলে মই মন্ত্ৰিত্ব এৰিম মিত্ৰজোঁটত আমাৰ দাবীক গুৰুত্ব নিদিলে এৰি দিম মন্ত্ৰীপদ মোৰ পিতৃয়েও এক মিনিটত মন্ত্ৰিত্ব ত্যাগ কৰিছিল ময়ো কৰিম পাটনাত দলীয় সভাৰ পৰা কাৰ্যত বিজেপিক হুংকাৰ এল জে পি নেতাজনৰ কেন্দ্ৰৰ সিদ্ধান্তই দলিতৰ স্বাৰ্থত আঘাত সানিলে মন্ত্ৰিত্ব এৰাৰ হুংকাৰ সংৰক্ষণ নীতিত কোনো পৰিৱৰ্তন হ'বলৈ নিদিয়াৰ হুংকাৰ চিৰাগৰ অৱশ্যে বিতৰ্কত সোমাই সুৰ সলনি কৰিলে এল জে পিৰ ৰামবিলাসৰ নেতাজনে চৌব্বিশ ঘণ্টাৰ পিছতে চিৰাগ পাছোৱানে সলনি কৰিলে নিজৰ ভাষ্য কোনো শক্তিয়ে প্ৰধানমন্ত্ৰী আৰু মোৰ মাজত বিচ্ছেদ আনিব নোৱাৰে বুলি কৈছে বাঘৰ দৰে জীয়াই থাকিম অসমৰ মুছলমানসকল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হুংকাৰ দিলে আমচুৱে পৃথিৱী থকালৈকে অসমত থাকিব মাদ্ৰাছা কোনেও বন্ধ কৰিব নোৱাৰে মাদ্ৰাছা শিক্ষা ইছলামৰ ৰীতি নীতিমতে পৰিচালিত হৈ থাকিব মুছলমানসকল কোনো জিলালৈ শ্ৰমিক নপঠিয়াবলৈ সিদ্ধান্ত লওক মুছলমান সমাজে শ্ৰমিকৰ পৰিৱৰ্তে মুছলমান সমাজে পঠিয়াব ডি চি এছ পিৰ দৰে ডাঙৰ অফিচাৰ সংখ্যালঘুক আঙুলি টোৱাবলৈ ভাবিব লাগিব হিমন্ত বিশ্ব শৰ্মাই ভগৱানে ইছৰাইলক সকলো নছৰুল্লাহক ধ্বংস কৰাৰ শক্তি দিয়ক হাৰিয়ানাত হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে যিদৰে ইছৰাইলে নছৰুল্লাহকে ধৰি হিজবুল উগ্ৰপন্থীক নিষেধ কৰি আছে সেইদৰে ভাৰতকো সন্ত্ৰাসবাদীক নিষেধ কৰা হ'ব ৰাজ্যক সম্বোধন কৰি অসমৰ মুখ্যমন্ত্ৰীয়ে কয় যে যদি হাৰিয়ানাত কংগ্ৰেছ ক্ষমতালৈ আহে তেন্তে পাকিস্তান জিন্দাবাদৰ শুনা যাব যে শুনা যাব সেই ভুল নকৰিব কংগ্ৰেছ পুনৰ ক্ষমতালৈ ঘূৰি আহিব নালাগে বসুন্ধৰা ৰাজে হ'ব নেকি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি চিন্তাত মুদিছা বিজেপিৰ কেন্দ্ৰীয় সংগঠনত শেহতীয়াকৈ সাল সলনিৰ ইংগিত পোৱা গৈছে দুবাৰকৈ ৰাজস্থানৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা বসুন্ধৰা ৰাজে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি হ'ব পাৰে বুলি চৰ্চা চলিছে এই সন্দৰ্ভত ৰাজস্থানৰ ৰাজনীতিত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে কোৱা হৈছে যে বসুন্ধৰা ৰাজেৰ নাম ৰাষ্ট্ৰীয় সভাপতিৰ বাবে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ প্ৰথম পচন্দ হৈ আছে সমজিলা ইয়াৰ বৈশিষ্ট্য আৰু নাগৰিকে লাভ কৰিবলগীয়া সেৱাসমূহ চাৰি আৰু পাঁচ অক্টোবৰত ৰাজ্যত উদ্বোধন হ'ব ঊনচল্লিছখন সমজিলা নতুন কাৰ্যালয়ৰ যোগেদি আৰম্ভ হ'ব এই সমজিলাৰ কাম কাজসমূহ সমজিলাৰ ধাৰণাৰে প্ৰশাসনীয় সংস্কাৰক নতুন গতি দিয়া দেশৰ প্ৰথম ৰাজ্য হিচাপে চিহ্নিত হ'ব অসম অস্তিত্বৰ সংকটত ভুগিছে লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ পৰা বিজেপিলৈ যোৱা নেতাসকল ৰাজনীতিত দল বাগৰা কোনো নতুন কথা নহয় সুযোগ সুবিধাৰ বাবে ৰাজনৈতিক নেতাই দল সলনি কৰাটো তেনেই স্বাভাৱিক কথা কিন্তু এই স্বাভাৱিক কথাৰ মাজতে বহু সময়ত বহু নেতাৰ উত্থান হোৱা দেখা যায় আৰু বহু নেতাৰ ছন্দপতন হোৱা দেখা যায় শেহতীয়াকৈ লোকসভা নিৰ্বাচনৰ সময়ত দল বাগৰা একাংশ নেতাই এতিয়া ৰাজনৈতিক অস্তিত্বৰ সংকটত ভুগিবলগীয়া হৈছে লক্ষণীয় বিষয় যে অসমৰ ৰাজনীতিত নীতি আদৰ্শ তথা জনসেৱাৰ বিপৰীতে ব্যক্তিগত সুবিধাবাদে বেছিকৈ অগ্ৰাধিকাৰ লাভ কৰিছে যাৰ বাবে এক অনাকাংক্ষিত পৰিৱেশৰ সূচনা হৈছে বৰ্তমান সময়ত ৰাজনীতি যেন ক্ষমতা সৰ্বোচ্চ হৈ পৰিছে মূল্যহীন হৈ পৰিছে নীতি আদৰ্শৰ ৰাজনীতি